আজি 27 বছৰৰ পৰা এটো কাম কামৰ লগত জড়িত হৈ আছো মূল কাম এটোৱে হয় সাইড কাম আৰু এটা আছে মই মৰ্নিংত টিচিং কৰো ডাঙৰ লৰাটো জেনিবা বিএসসি পাস কৰি এতিয়া ফাৰ্মাসি কৰি আছে কাম হয় হয় আৰু হৰু লৰাটো বিএসসি ফিফথ সেম হয় বৰ্তমান পঢ়ি আছে কেমেষ্ট্ৰি মেজৰ লৈ হয় আমাৰ গোলাঘাটৰ ডিআৰ কলেজত হয় গোলাঘাটটো মাজত কেন্দ্ৰ কৰি মই চাৰিওফালে যাওঁ আৰু হয় ক'ব গ'লে গোলাঘাট ডিষ্ট্ৰিক্টে ভ্ৰমণ কৰোঁ মই হয় চাইকেলেৰে হয় নতুন প্ৰজন্মই যদি এনেকুৱা কাম দাদা হাতত ল'ব বিচাৰে তেতিয়া আপুনি এই কামটোৰ বিষয়ে কি কৰিব মই তেওঁক উৎসাহিত কৰিম হয় কাৰণ এইটো কামৰ আমাৰ আজি হৈছে কালিলৈ যে বন্ধ হৈ যাব সেইটো কথা নহয় কথা নহয় এইটো পৃথিৱী থকালৈকে এই কামটো নমস্কাৰ বন্ধুসকল মই সুদীপ্ত বৰা আমাৰ গেছ প্ৰত্যেকৰ ঘৰে ঘৰে আছে আমাৰ যিখিনি গেছৰ কিছুমান আমাৰ অসুবিধাৰ আমি সন্মুখীন হওঁ ধৰি লওক আমাৰ বেয়া হয় কিছুমান গেছ আৰু আমি সেই গেছৰ বাৰ্ণাটো আমি গোলাঘাট টাউনত বা বেলেগ এখন দোকানলৈ লৈ আহিবলৈ কিছুমান আমাৰ অসুবিধাৰ আমি সন্মুখীন হওঁ ঠিক তেনেকুৱা সেই অসুবিধাৰ আমি দূৰ কৰিবৰ কাৰণে আমাৰ এজন দাদা আছে স্থানীয় গোলাঘাটৰে হয় তেখেত আৰু তেখেতে আমাৰ ভালেমানখিনি গাঁও এটা এৰিয়াৰ তেখেতে নিজে গৈ গৈ ঘৰত ছাৰ্ভিচ দি থাকে আৰু সেই দাদাক মই আজি আপোনালোকৰ আগত চিনাকি কৰাই দিবলৈ আহিছোঁ বৰ্তমান মই দাদাক লগ পালোঁ আজি এখন ধাবাত আৰু দাদাই আপোনালোকে দেখা পাইছে এটা ষ্ট'ভ ঠিক কৰি আছে মই দাদা আপোনালোক চিনাকিটো জানিব চেষ্টা কৰিম হয় মোৰ নাম জমিৰ আহমেদ হয় গোলাঘাট এৰেঙাপাৰাত ঘৰ হয় মই প্ৰায় আজি 27 বছৰৰ পৰা এইটো কাম কামৰ লগত জড়িত হৈ আছোঁ হয় যিধৰণে মাতে যিধৰণে মানুহে মাতিব সেইধৰণে গৈ ছাৰ্ভিচটো দিবলৈ যত্ন কৰোঁ আৰু হয় মানে আপুনি আজি 27 বছৰ জীৱিকাৰ যিটো পথ হয় এইটো আপুনি এই এই কামটোৰ লগতে মানে কামটো কৰিয়েই আপোনাৰ নিজৰ পৰিয়াল বা আপুনি নিজে চলি আছে হয় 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 মই এইটো কামটো মোৰ প্ৰধান মূল কাম এইটোৱে হয় ছাইড কাম আৰু এটা আছে মই মৰ্ণিঙত টিচিং কৰোঁ আচ্ছা আচ্ছা দুই চাৰিটা ল'ৰা ছোৱালীক মানে পঢ়াওঁ হয় মোৰ ছাইডৰ বিজনেছ সেইটোৱে হয় মানে সেই ক্লাছ কৰাৰ পাছত আপুনি ফিল্ডত মানে ওলাই আহে ফিল্ডত ওলাই যাওঁ হয় আৰু আপুনি গেছৰ বাৰ্ণাৰৰ বাদে আৰু আমাৰ যিখিনি ধৰি লওক কুকাৰ থাকে মিক্সি থাকে এইখিনিও আপোনাৰ হয় এইখিনি কৰোঁ হয় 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 গেছৰ চুকাৰ বাহিৰেও প্ৰেছাৰ কুকাৰ মিক্সি হয় তেনেকুৱা ধৰণৰ বস্তু মই ৰিপেয়াৰিং কৰি দিওঁ হয় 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 আৰু আৰু মানুহে ধৰক ইমান দূৰৰ পৰা ভিতৰ ভিতৰ অঞ্চলৰ পৰা টাউনত আনিবলৈ দিগদাৰ পায় কাৰোবাৰ গাড়ী ভাড়াৰ প্ৰব্লেম থাকে গাড়ীও নচলে ভিতৰৰ ঠাইত গতিকে তেওঁলোকে টাউনত আনিলে হয়তো আজি বোলে কাম নহ'ব কাইলৈ লৈ যাব পৰহিলৈ লৈ যাব হয় বিশেষকৈ প্ৰব্লেমৰ সন্মুখীন হৈ যায় হয় গতিকে মই যেতিয়া ঘৰত গৈ ছাৰ্ভিচ দিয়া হওঁ মানুহৰ পৰা অট'মেটিকেলি ভাল পায় আৰু হয় হয় আচ্ছা আপোনাৰ ধৰি লওক কোনোবা এঘৰ মানুহত আপোনাৰ আমাৰ গেছৰ প্ৰব্লেম এটা হ'ল আপুনি তেখেতৰ ঘৰত গৈছে তো এনেই আপোনাৰ কিবা মিনিমাম চাৰ্জ আছে নেকি যে আপুনি ইমান টকা মানে দৰকাৰ মানে লাগিব সেই বস্তুটো ঠিক কৰি দিয়াৰ বাবদ এনে বস্তুখিনি কামত লৈ পেলাই দৰদাম মানে দাম হয় কাম লৈ পেলাই দৰদাম হয় প্ৰেছাৰ কুকাৰ আৰু মিক্সিত হয় আৰু গেছৰটো মোৰ মিনিমাম এটা ৰেট আছে মই 100 এটা লওঁ জাষ্ট ছাৰ্ভিচটোৰ কাৰণে 100 যেনেকৈ ফিজ হিচাপে হয় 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 ফিজ হিচাপে মই 100 এটা লওঁ হয় তাৰপিছতো ৰিপেয়াৰিং কাম কৰি কিবা পাৰ্টছ লাগিলে কিবা বস্তু লগাবলগীয়া হ'লে নতুন হ'লে তাৰ ফিজটো এক্সট্ৰা তাৰ দামটো ভৰিবলগীয়া হয় গোলাঘাটৰ বৰ্তমান আৰু কোন কোন জেগাত ফিল্ডত কাম কৰি আছে মই গোলাঘাটটো মাজত কেন্দ্ৰ কৰি মই চাৰিওফালে যাওঁ আৰু হয় ক'ব গ'লে গোলাঘাট ডিষ্ট্ৰিক্টে ভ্ৰমণ কৰোঁ মই হয় চাইকেলেৰে হয় চাইকেলত ধৰ এনেই এইফালে সৰুপথাৰ বৰপথাৰ বগীজান বা আমাৰ তেলগৰমলৈকে ৰিফাইনেৰীলৈকে হয় এইফালে কমৰবন্ধা বকলাই জামুগুৰি বা ফৰকাটিং এনেকৈ এইফালে ঢেকিয়াললৈকে হয় আৰু হেনচোৱা আধাসত্ৰ চিনাতলিটো মোৰ একদম ঘৰুৱা লিখা নিজৰ ঘৰুৱা লিখা হৈ গ'লোঁ নবোদয় স্কুলৰ পৰা ধৰি হয় আৰু আপোনাৰ এতিয়া ঘৰুৱা কথা অকণমান জানিব চেষ্টা কৰিম বৰ্তমান পৰিয়ালত কোন কেনেকৈ হয় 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 এইটো ভাল কথা মোৰ পৰিয়ালত আমি সদস্য মুখ লৈ পেলাই আমি 4 হয় আমি 2 বাহিৰে ল'ৰা দুটা আছে হয় ডাঙৰ ল'ৰাটো যেনিবা বিএসসি পাছ কৰি এতিয়া ফাৰ্মাচি কৰি আছে কাম হয় হয় আৰু সৰু ল'ৰাটো বিএসসি ফিফথ সেম হয় বৰ্তমান পঢ়ি আছে কেমেষ্ট্ৰি মেজৰ লৈ হয় আমাৰ গোলাঘাটৰ ডিআৰ কলেজত হয় আৰু আপুনি যিহেতু ক্লাছ লওঁ বুলি ক'লে হয় কোন কোন মানে কোন ক্লাছৰ আপুনি হাইস্কুল লেভেলৰ যিকোনো ক্লাছৰ হওক হয় অনলি ছাবজেক্ট মেথছ হয় হয় আচ্ছা আপোনাৰ যিটো মই মানে এই কামটোৰ লগত আপুনি জড়িত হ'ল বিভিন্ন আৰু বেলেগ বেলেগ কামো যিহেতু আমাৰ আছে আপুনি ইয়াৰ কামৰ লগত জড়িত হোৱাৰ কিবা আপোনাৰ এটা নহয় তেনেকুৱা একো নাছিলে হয় কিন্তু সময়ে ৰাস্তা দেখুৱাই দিয়ে হয় মানুহক সময়ে ৰাস্তা দেখুৱাই দিয়ে যেতিয়া মই এই কামটো হাতত ল'লোঁ হাতত লোৱাৰ পৰা মই পাব্লিক ছাপৰ্ট পাইছোঁ হয়
মোৰ মেইন বস্তু হেতুতে মই বেছি আনন্দিত হয় পাবলিক সাপোর্ট পাইছো পাবলিকে মোক ভাল পাইছে আদৰি লৈছে হয় মই কামটো কৰি আগবাঢ়ি যাব পাইছো তো মানে জেতিয়ার পৰা আপুনি এটো কাম হাতত ললে তেতিয়ার পৰা আৰু মানে পাঁচ ফালে সাবলগিয়া মানে হোৱা নাই বেলেগ কামৰ কথা চিন্তা কৰিবলগীয়া আপোনাৰ সময় পোৱা নাই মই হয় খুব ধুনীয়াকৈ এটো কাম মানে চলি আছে জড়িত হৈ আছে এইয়া এটা কাম কৰিছো আৰু এটা ফোন আহি আছে হয় তেনেকুৱা ধৰণে মোৰ ফোন কানেকচনৰ যোগেদি মানে কাম ৰাতিপুৱাৰ পৰা গধূলিলৈকে চলি থাকে হয় হয় তো আসলতে কবলে গলে এইটো কামৰ আমাৰ যিখিনি এতিয়া নতুনকৈ যিখিনি মানে উঠি অহা যুৱক গতিকে আমাৰ এনেকুৱা কাম কিন্তু তেখেতসকলে বা আমাৰ যুৱকসকলে হাতত লোৱা নাই কিন্তু ল'ব পাৰে ল'ব পাৰে এইটো এটা মানে খুব কম মূলধন এইটো মূলধন কম এটা বিশেষ প্লাছ পইণ্ট হ'ল ৰাইজে যদি সন্তুষ্ট হয় সেইটো এটা আশীৰ্বাদ স্বৰূপ হৈ যায় হয় হয় ৰাইজৰ আশীৰ্বাদটো বুটলিব পাৰিলে তেওঁ অট'মেটিকলি কম পইচাৰে আগবাঢ়ি যাব পাৰিব হয় আৰু মোৰ এটা কথা কি মোক আকৌ ডিমাণ্ড নিদিওঁ যে আপুনি ইমান মোক দিবই লাগিব নিদিলে নহ'ব মই ডিমাণ্ড নিদিওঁ হয় মোৰ হিচাপত ইমানটো হৈছে আপুনি মোক নিজে নিজৰ ফালৰ পৰা ভাবি চিন্তি যি দিয়ে মোক দিয়ক হয় হয় মোৰ সেইটো নিয়ম বা সেইটো আদৰ্শৰে মই আগবাঢ়ি গৈ আছোঁ হয় হয় আৰু ঠিক তেনেকৈ মোৰ কামৰ কোনো কমি নাই দৈনিক মই কাম পাই আছোঁ কৰি আছোঁ গৈ আছোঁ পাব্লিকে মোৰ পৰা ছাৰ্ভিচ পাই আছে হয় হয় নাই আচলতে মই দাদাক আজি স্পেচিয়েলি এই ভিডিঅ'টোত মই অনাৰ এটা মূল কাৰণ হ'ল কি তেখেত আমাৰ ঘৰৰ কাষত মানে সকলো বহুতৰ কাম কৰি আহিছে সকলোৰে মানে কয় যে তেখেতে খুব ভাল কাম কৰে আৰু আজি এইকণ মোৰ সৌভাগ্য হ'ল যে তেখেতক মই লগ পালোঁ আৰু আপোনালোককো চিনাকি কৰাই দিবলৈ অকণমান মই তেখেতৰ পৰা সময় বিচাৰিলোঁ আপোনাৰ ফোনৰ নাম্বাৰটো যদি আপোনাৰ আমাৰ ভিডিঅ' চোৱা কোনোবাই আপোনাক দৰকাৰ হয় তেতিয়া আপোনাৰ যোগাযোগৰ নাম্বাৰটো মানে দিব পাৰিব নেকি হয় তো সেই যোগাযোগৰ নম্বৰটো দিলে তেতিয়াহ'লে আপোনাৰ তেখেতক আপোনাক বিচাৰি পোৱাত মানে এটা সহায় হ'ব পাব পাব নিশ্চয় আপুনি নাম্বাৰটো কৈ দিয়কচোন 9707673403 হয় তো এইটো হ'ল দাদাৰ নাম্বাৰ যদি আপোনালোকৰ কাৰোবাৰ ঘৰত এনেকুৱা সমস্যা হয় তেতিয়াহ'লে আপোনালোকে নিশ্চয় দাদাৰ লগত যোগাযোগ কৰিব পাৰিব আৰু তেখেতে আপোনাৰ ঘৰত গৈ যিটো প্ৰব্লেম এইটো ঠিক কৰাত সহায় কৰিব গতিকে আৰু নতুন প্ৰজন্মই যদি এনেকুৱা কাম দাদা হাতত ল'ব বিচাৰে তেতিয়া আপুনি এই কামটোৰ বিষয়ে কি কৰিব মই তেওঁক উৎসাহিত কৰিম হয় কাৰণ এইটো কামৰ আমাৰ আজি হৈছে কালিলৈ যে বন্ধ হৈ যাব সেইটো কথা নহয় কথা নহয় এইটো পৃথিৱী থকালৈকে এই কামটো চলি থাকিব হয় এই কামটো বন্ধ নহয় কামটো দেখাত সৰু কিন্তু বন্ধ নহয় ই চলি থাকিব সেইকাৰণে মই যদি কোনোবা নৱপ্ৰজন্মই শিকিম বুলিও কয় মোকো যদি কয় যে দাদা আপুনি অকণমান আইডিয়া দিয়ক মই দিম একদম নিঃসন্দেহে তেওঁক আইডিয়া দিম শিকক মোৰ পৰা তেওঁ যদি কিবা এটা ৰাস্তালৈ আগবাঢ়িব পাৰে মোৰ আপত্তি নাই ঠিক আছে ধন্যবাদ দাদা আৰু আপোনাৰ কাম আগবাঢ়ি গৈ থাকক আচলতে কথাটো হ'ল কি আমাৰ এনেকুৱা যিখিনি আমাৰ কাম কৰা দোকান আমি গোলাঘাটত দেখা পাওঁ আমাৰ স্থানীয় খুব কম দোকানখিনি সদায় আমাৰ বাহিৰৰ মানুহ আহি পেলাই আমাৰ ইয়াতে টাউনতে টাউন এলেকাত দোকান দি এনেকুৱা ব্যৱসায় কৰি থাকে আৰু ইয়াৰ পৰাই যথেষ্ট টকা ইনকম কৰি থাকে হয় খালি দাদাৰ এটাই কথা তেখেতৰ দোকান নাই ফিল্ডত আহি ছাৰ্ভিচ দিয়ে এইটোৱে আমাৰ কাৰণে এটা ভাল সুবিধা আজি ভিডিঅ'টো মই ইয়াতে সামৰণি মাৰিব লাগিব আৰু যদি মোৰ ভিডিঅ'টো ভাল লাগিলে তেতিয়াহ'লে লাইক কমেণ্ট শ্বেয়াৰ আৰু চেনেলটোত যদি মই নতুনকৈ ভিডিঅ' চাই আছে তেতিয়া চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু কাষত থকা বেল আইকনটো দবাই দিব আজিলৈ আহোঁ আকৌ নতুন এটা ভিডিঅ'ত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে বিদায় ধন্যবাদ বন্ধুসকল।